এই মুহূৰ্তত ৰাজ্যৰ চাকৰি প্ৰত্যাশী হাজাৰ হাজাৰ যুৱক যুৱতীৰ বাবে পুনৰ আহিছে ভাল খবৰ। এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা বিগ ব্ৰেকিং নিউজ। এবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰ প্ৰতিশ্ৰুতি দিছে যে 2-3টা নতুন বেটেলিয়ন গঠন কৰা হ'ব, য'ত 30,000 নতুন চাকৰি ওলাব। 30,000 নতুন চাকৰিৰ প্ৰতিশ্ৰুতি দিছে, লগতে চাকৰি নিযুক্তিক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। সবিশেষ আপোনালোকক জনাব বিচাৰিছোঁ। কেইটামান দিন আগতে আমি 1,00,000 চৰকাৰী চাকৰি আমি ৰাইজৰ বাবে মুকলি কৰি দিছিলোঁ। হাজাৰ হাজাৰ ল'ৰাই পুলিচৰ কমাণ্ডো বেটেলিয়নৰ পৰা তেওঁলোকে চৰকাৰী চাকৰি পাবলৈ সক্ষম হৈছিল। 1 টকাও কোনেও ক'তো ঘোষ দিয়াৰ কোনো প্ৰয়োজন হোৱা নাছিল। মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ যে ৰাজ্য চৰকাৰে অহা বছৰবিলাকত আৰু 30,000 চাকৰি অহা বছৰত নিযুক্তি দিব। 2-3টাকৈ নতুন বেটেলিয়নত চাকৰি ওলাব। বড়োলেণ্ডৰ ল'ৰাই চাকৰি পাব। ক'তো 1 টকাও আমি ঘোষ দিব নালাগে। তেনেকুৱা আজি আমি এটা পৰিৱেশ নিৰ্মাণ কৰিছোঁ।